টুপি চুপি চশমা তশমা পিন্ধি লৈছোঁ, অলপ ফুৰিবলৈ যাওঁ। বস দাদা, এতিয়া যাওঁ আৰু কিছুমান কথা ক'ম, চাই থাকক। মজা মজা ইনফৰ্মেশ্যন, হিষ্ট্ৰী দিম, ৰহস্য ফাদিল, লেটছ গ'। বনি আছে মোৰ ইউটিউবৰ ষ্টুডিঅ' কাম অফিচ। বেটেৰীত পানী ভৰাই থাকিব, নভৰাৰ কাৰণে আজি এখন গাড়ী চাৰিদিন ধৰি ইয়াতে পৰি আছে, ষ্টাৰ্ট নহয়, বেটেৰী ডাউন, চাৰ্জ কভাৰ দিছোঁ আৰু কিন্তু এতিয়া লৈ যাম এইখন, কিয়নো বেটেৰী আনিবলৈ যাওঁ। একেবাৰে যদি উন্নত নাই হোৱা ঠাই বুলি ক'লে শিৱসাগৰখন, ৰাস্তা পদূলি একেবাৰে জৰাজীৰ্ণ, কোন ডিপাৰ্টমেণ্টে পৰে নাজানো, খুব চাগে তামোল খাই বহি থাকে। বেটেৰীটো আনিবলৈ যাওঁ, চেক কৰি আছে। নাই, এইটো হাইড্ৰমিটাৰ বুলি কয় ন, হাইড্ৰমিটাৰ। বেটেৰী জুখিবলৈ কিমান পাৱাৰ লাগে, এইটো মানে কিমান হ'ব লাগে, 12 হা, এইটো হাইড্ৰমিটাৰ আৰু এইটো কয় মাল্টিমিটাৰ, আধুনিক যুগ, আধুনিক মিটাৰ, হয়নে দীপাংকৰ? লৈ গৈ আছে, আহি পালোহি শিৱসাগৰ পুখুৰীৰ পাৰত আৰু মই, মোৰ লগত আহিল মাজুলীৰ ভাইটি দীপাংকৰ। সকলোকে নমস্কাৰ জনাইছোঁ দীপাংকৰ। আৰু আমি এতিয়া কিছুমান মানে ৰহস্য ফাদিল কৰিবলৈ আহিছোঁ শিৱসাগৰ পুখুৰীটোক লৈ। শিৱদৌলৰ কথাটো জানেই, দেৱীদৌলৰ কথাটো জানেই, সেইফালে বিষ্ণুদৌলৰ কথাটো জানেই, নাজানিলোঁ বেলেগ, মোৰ ভিডিঅ' আছে চাই ল'ব। শিৱসাগৰ পুখুৰীটোৰ কথা ক'ম, দীপাংকৰ শিৱসাগৰ পুখুৰীটো কোনে খন্দুৱাইছিল? শিৱসিংহৰ দিনত অম্বিকা ৰাণী। অম্বিকা ৰাণী, ৰজা শিৱসিংহৰ দিনত, স্বৰ্গদেউ ৰজা শিৱসিংহৰ দিনত অম্বিকা ৰাণীয়ে। কিন্তু এই পুখুৰীটো আটাইতকৈ ডাঙৰ পুখুৰী নে? জয়সাগৰ পুখুৰীটো ডাঙৰ, ঠিকেই কৈছে যে শিৱসাগৰ পুখুৰীটোতকৈ দুটা পুখুৰী ডাঙৰ আছে, জানেনে? মই কৈ আছোঁ শুনক, যে শিৱসাগৰ পুখুৰীটোতকৈ ডাঙৰ হ'ল জয়সাগৰ পুখুৰী, প্ৰথম হ'ল। এইটো আমাৰ এছিয়া বা ৱৰ্ল্ডৰ ভিতৰত ডাঙৰ বুলি ক'ব পৰা যায়, এতিয়ালৈকে বেলেগ কোনো আমি খবৰ নাপাওঁ। যিমান দূৰলৈকে জনা যায় জয়সাগৰ পুখুৰীটো 155 একৰ মাটিত মানে পানী আছে, আটাইতকৈ ডাঙৰ হয়। ছেকেণ্ড পুখুৰীটো হ'ল গৰিসাগৰ পুখুৰী, 150 একৰ পানী। আৰু থাৰ্ড লাৰ্জেষ্ট, তৃতীয় ডাঙৰটো হ'ল শিৱসাগৰ পুখুৰীটো, 129-130 একৰ মানে এই পানী এৰিয়াটো বিস্তীৰ্ণ হৈ আছে। গতিকে শিৱসাগৰ পুখুৰীটো থাৰ্ড লাৰ্জেষ্ট, কিন্তু বহুতে ভাবে যে শিৱসাগৰ পুখুৰীটো পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ পুখুৰী, ভাবেনে? কিন্তু নহয়, 3 নম্বৰ হয়, ইয়াৰ আগত গৰিসাগৰ আৰু জয়সাগৰ। আৰু দুটামান কথা, নিয়ম আছে যে জয়সাগৰটো ডাঙৰ হ'ল, গৰিসাগৰটো ছেকেণ্ড হ'ল, শিৱসাগৰ পুখুৰীটো থাৰ্ড হ'ল। কিয় হ'ল? এটা ডাঙৰ কথা, সন্মান দিছে, ডাঙৰক সন্মান দিছে। কেনেকৈ সন্মান দিছে চাওক, ৰজা ৰুদ্ৰসিংহই নিজৰ মাক মানে সতী জয়মতীৰ স্মৃতিত, মাক মানে ডাঙৰ স্মৃতিত জয়সাগৰ পুখুৰীটো খনুৱাইছিল। তাৰ পাছত ৰজা ৰুদ্ৰসিংহৰ বোৱাৰীয়েক মানে ফুলেশ্বৰী কুঁৱৰী, পুতেক শিৱসিংহ, শিৱসিংহৰ ডাঙৰ পত্নী ফুলেশ্বৰী কুঁৱৰীয়ে গৰিসাগৰ পুখুৰীটো খনুৱাইছিল, কিন্তু জয়সাগৰ পুখুৰীটোতকৈ সৰু কৰিছিল, কিয়নো আইতাক হ'ব, জয়মতী আইতা হ'ব, হয়নে আইতা হ'ব, আইতাক ডাঙৰ, গতিকে জয়সাগৰ পুখুৰী নাতি বোৱাৰী সৰু, গতিকে গৰিসাগৰ পুখুৰী। তাৰ পাছত ৰজা শিৱসিংহৰ দ্বিতীয় পত্নী মানে ফুলেশ্বৰী কুঁৱৰীকে পাছৰ ফুলেশ্বৰী কুঁৱৰীৰ ভনীয়েক হ'ব অম্বিকা ৰাণীয়ে এই পুখুৰীটো খনুৱাইছিল 3 নম্বৰ, কাৰণ গৰিসাগৰটোতকৈ সৰু কৰিব লাগিব, কাৰণ ডাঙৰ পত্নী সদায় ডাঙৰ, হয়নে? গতিকে সেয়া সন্মান দিছিল অম্বিকা ৰাণী, এইটো খন্দুৱাইছিল। তাৰ
ইয়াতকৈ ডাঙৰ তেওঁৰ বাইদেৱে হ'ব শিৱসিংহৰ প্ৰথমা পত্নী ফুলেশ্বৰী কোঁৱৰীয়াই গৰিসাগৰ পুখুৰী আৰু নিজৰ আইতাক বা ৰুদ্ৰসিংহৰ মাকৰ স্মৃতিত জয়সাগৰ পুখুৰী খন্দাইছে। দীপাংক এটা কথা কোৱা, ৰজাৰ দিনত চাকি আছিলে নাই? আছিলে। চাকিৰ মহত্ব বহুত আছিল জানানে? নাজানো, আপুনি কওক, জানিম। চাকি আচলতে আমি পূজা প্ৰাৰ্থনা কৰিবলৈ চাকিটো জ্বলাওঁ, কিন্তু এই পুখুৰীবিলাক খান্দিবলৈ এই চাকিৰ মহত্বটো বহুত আছিল বা জুইৰ মহত্বটো বহুত আছিল। চাওক, এই শিৱসাগৰ পুখুৰী যিবিলাক আছে বা পুখুৰীবিলাক যি আছে সেইবিলাক খন্দা নাছিল জে চি বিয়ে যেনেকৈ খান্দে, কোৰ মাৰি মাৰি খন্দা নাছিল, ইয়াক পাৰ বান্ধিছিল, ওখ ঠাই ওখ কৰি দিছিল। আৰু শিৱসাগৰ টাউনখন যিমান ডাউনত আছে তাতকৈ ওপৰ বা আপোনাৰ বাকী যিমানবোৰ পুখুৰী আছে সেই অঞ্চলটোতকৈ পুখুৰীটো অলপ ওখ এৰিয়াত আছে, আৰু তেওঁলোকে পাৰ বান্ধিছিল, পাৰবোৰ মানে মাটি দি দি পাৰ বান্ধাইছিল। আৰু পুখুৰীটোৰ পানী কেনেকৈ আহিছিল মই কৈ আছোঁ। চাওক, এই ঠাইতে যে পুখুৰী খান্দিব লাগিব কেনেকৈ গম পাইছিল, বা জয়সাগৰ সেইডোখৰতে খান্দিলে পুখুৰীত পানী ওলাব কেনেকৈ গম পাইছিল? এতিয়া অইলত যেনেকৈ গম পায় যে কিবাকিবি কৰি পেলাই তেল ওলায় ইয়াত, তেনেকৈ পানী ওলাব বা পানী ভাল হ'ব কেনেকৈ গম পাইছিল জানেনে? এই চাকি গছৰ জৰিয়তে। কাৰণ চাওক, উ দিয়া কাক কয় জানেনে? উৰ্থা বুলি কাক কয় জানেনে? যেতিয়া আগতে নাট খান্দি থাকে যেতিয়া পানী আৰু মাটি একেবাৰে লাষ্টৰ অংশ পায় তাতে উ উঠে, আৰু তেতিয়া মানে তাত ঠাণ্ডা বতাহো আহে। এই চাকিবোৰ ৰজাই জ্বলাই চাৰিওপিনে খোজকাঢ়ি ঘূৰি ফুৰিছিল, য'ত নুমাই যায় তাতে উ উঠা বুলি কয়। আৰু যেতিয়া পাঁচগছ চাকি বা ঢেৰ মানে চাকি জ্বলাই ঘূৰি ফুৰিছিল আৰু য'ত একেলগতে গোটেইসোপা চাকি নুমাই গৈছিল, সেইডোখৰতে পুখুৰীটোৰ মাছ অংশ বুলি হ'ব বুলি ধৰি লৈছিল। আৰু তাতে কি কৈছিল, যেতিয়া পাৰ বান্ধি লয়, মাটি দি পেলাই পাৰ বান্ধি লয়, তাতে কি কৰে, নাক মাৰি দিয়ে, মানে টিউবৱেল যেনেকৈ পোতে তেনেকৈ পকাই পকাই কাঠ এডাল ভৰায় মানে, আৰু তাকে কয় নাক মাৰি। তো মানে পকাই পকাই বিভিন্ন অংশ তেনেকৈ পকাই দিয়ে আৰু তাৰপৰা পানী ওলাই আহে টিউবৱেলৰ নিচিনাকৈ। এতিয়া কথাটো হ'ল যে তাত পানী চাফা হ'বলৈ, চাওক তেতিয়াৰ দিনত কিমান বৈজ্ঞানিক পদ্ধতি, এই মানে বৈজ্ঞানিক পদ্ধতিৰে বুলি ক'ব লাগিব, তেওঁলোকে পুখুৰী খন্দাইছিল, কিয় তাত সেই নাগমাৰী অংশতে তেওঁলোকে পাৰা দিছিল, সেইবাবে কোৱা হয় পুখুৰীবিলাক কক ৰঢলা পুখুৰী, পাৰা দিছিল যাতে পানীবোৰ চাফা হৈ থাকে। আৰু তেতিয়া চাওক, ৰাজ্যখনৰ আহোম ৰজাই ৰাজ্যৰ বাবে ইমান চিন্তা কৰিছিল চাফা পানী দৰকাৰ কাৰণে, পানী চাফা কাৰণে পাৰা দিছিল বৈজ্ঞানিক পদ্ধতি। আৰু সেই বৈজ্ঞানিক পদ্ধতিৰে মানে পদ্ধতি কপি কৰি মানে নকল কৰি মটক ৰজাই তিনিচুকীয়াত একেই পদ্ধতিৰে মানে পুখুৰী খন্দাইছিল, কিন্তু পানী বেছি নিতিকিলে। একেই পদ্ধতিৰে ব্ৰিটিছে যোৰহাটত পুখুৰী খন্দাইছিল, কিন্তু নাই, একো নহ'ল। কিন্তু আহোম ৰজাৰ এই পুখুৰী এতিয়াও জীয়াই আছে আৰু ভৱিষ্যতে উজ্বলি থাকিব। আৰু চাওক, এই যি ৰঢলা পুখুৰী বা এই পুখুৰীবিলাক পানী আৰু ৰাস্তা বা পাৰটোৰ লগত সমা পৰ্যায়ে হয় আৰু পানীৰ লেভেল নকমে, আৰু সেইবাবে এটা পদ্ধতি আছে যে পুখুৰীৰ এই পাৰে যে গাড়ী কাৰবোৰ আহি আছে বা সিটো পাৰে যমুনা মানে দীঘলীয়া কিছুমান পুখুৰী আছে চাৰিওপিনে, যাতে পানীৰ লেভেলটো আপোনাৰ হেৰি হৈ নাযায়, কমি নাযায় বা পানী যি আছে পৰিমাণ সেইটো কমি নাযায়। গতিকে এইটো আপোনাৰ পাৰ দিয়ে, নাগমাৰি আছে পাৰা দিয়ে, উঠিলে আপোনাৰ সেই অংশতে পুখুৰীটো নাগমাৰি ফুটে। এতিয়া কথাটো হ'ল, পুখুৰী কিয় খন্দুৱাইছে, কেলৈ খন্দুৱাইছে? এইটো চিমিটি ৰুবৰ কাৰণে খন্দাইছিল। কেলৈ খন্দুৱাইছিল বাইদেউ জানেনে? চাওক, পুখুৰী কেলৈ খন্দুৱাইছিল তেতিয়া চাওক, নদী মথাউৰি আগতে তেনেকুৱা নাছিলে, মথাউৰি পিছৰ পৰ্যায়ত ৰজাই মানে দিছিল, তেতিয়া বানপানী হৈছিল, পানী লেতেৰা হৈছিল বা পানী ৰাজ্যখনক দৰকাৰ হৈছিল বা পানীৰ কাৰণে, অকল বানপানী বুলি নহয় পানীৰ কাৰণে এই যি মানে পুখুৰীবিলাক খন্দুৱাইছিল। কিন্তু তাৰো এটা আৰু এটা কাৰণ আছে, পুখুৰীবিলাকৰ এটা কাৰণ আছে যে আজিকালি কোৱা হয় নহয় এই আমুকৰ ঘৰটো পাঁচতলা বিল্ডিং, এই আমুকৰ ঘৰত ফৰ্চুনাৰ গাড়ী আছে, এই আমুকৰ ঘৰত হাৰ্লি ডেভিডছন আছে, এটা মানে এটা ডাঙৰ মানুহ। এই তেতিয়া দিনত সমাজত এটা পুখুৰী থকা মানে তেওঁ এটা ৰেচপেক্টেড পাৰ্চন হৈছিল।
এটা মানে সন্মানীয় মানুহ হৈছিল বা কিছু কিছু শুনিবলৈ পোৱা যায়, সেইটো আমি বুৰঞ্জীত শুনিবলৈ পাওঁ বা দেখিবলৈ পাওঁ যে কিছু কিছু মানুহক ৰজাই খন্দুৱাই দিছিল, মৰমত ৰজাই খন্দুৱাই দিছিল বা সন্মান যাচিছিল বুলি ক'ব পৰা যায়, কিছুমান বুৰঞ্জীত উল্লেখ আছে। আৰু সেই ঠাইত ছাপ'জ ধৰি লওক যে কোনোবা এখন মানুহৰ ঘৰত বোলে ৰজাই খান্দি দিলে বা নিজে খান্দি ল'লে পুখুৰী, সেই পুখুৰীৰ পানী ব্যৱহাৰ কৰিবলৈ বাকী গাঁৱৰ অঞ্চলৰ মানুহে সেই মানুহজনৰ অনুমতি লৈহে পুখুৰীৰ পানী ব্যৱহাৰ কৰিছিল। বা এতিয়া ক'ব পৰা যায় যে পুখুৰীবিলাক পানীৰ কাৰণে আৰু পানীৰ উৎস হিচাপে বা যি সন্মানৰ বাবেও পুখুৰী খন্দুৱাইছিল। আলু পানীপুৰি আলু, আচলতে এই আলু বা আলু চানা এনেকুৱা মই অসমৰ নালাগে, ভাৰতৰ ক'তো খাব পৰা নাই। হয়নে? এইবিলাক ক'ত পায় নে আৰু বেলেগ এনেকৈ ক'ৰবাত বনায় নে? ক'ৰবাত ক'তো নবনায়, বোকাখাট এৰিয়াত বা যোৰহাটত তেনেকৈ চানাটো চবতে পায়, কিন্তু এই আলু চিষ্টেমটো শিৱসাগৰ বাহিৰে ক'তো নাপায়, আহিলে খাব। ভিডিঅ'টো কি পালে নাজানো, লগালক লাইক আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বাই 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 ফ্ৰম শিৱসাগৰ ফ্ৰম মাজুলী গাই মানে, অ'কে টাটা বাই বাই।